আজি পুৱাৰে পৰা শোণিতপুৰ আৰু নগাঁও জিলা সুই থকা বুঢ়া চাপৰি অভয়াৰণ্যত চলিল প্ৰশাসনৰ উচ্চেৰ অভিযান মুঠ 6000 বিঘা ভূমি বিদখলমুক্ত কৰাৰ লক্ষ্যৰে শোণিতপুৰ জিলা প্ৰশাসন আৰু নগাঁও প্ৰশাসনে একত্ৰিত হৈ চলাই গল উচ্চেৰ অভিযান প্ৰশাসনৰ বুলডোজাৰ এফালৰ পৰা চলাই নিছে ধ্বংসযজ্ঞ বুঢ়া চাপৰি অভয়াৰণ্যৰ অন্তৰ্গত সৰচাপৰি এলেকাত আজিৰে পৰা চলিছে উচ্চেৰ অভিযান নগাঁও বন্যপ্রাণী সংমণ্ডল আর শোণিতপুর জেলা প্রশাসনে বহুদিনের পূর্বে বনাঞ্চল অবৈধভাবে বসতি স্থাপন করা লোকসল বেদখলমুক্ত করবল জাননি দিয়ে আসছিল দেখা গল এই যুদ্ধ সদৃশ পরিবেশ উচ্ছেদের প্রথম দিনটাই শোণিতপুরের সেপ্তনি আর লঙ্কেটা পোচর উচ্ছেদ চলায় শোণিতপুর জেলা প্রশাসনে প্রথম সংযোজনকে ধরে প্রায় 1 হেক্টর ভূমি আর ইয়ার পাখরি আমার রাজভূমি প্রায় 491 হেক্টর ভূমি মুঠ 1892 হেক্টর ভূমি আনুমানিক ইমান হেক্টর ভূমিত উচ্ছেদ অভিযান চলিব কারণ এইখানে ভূমি বেদখল হয়ে আছে 16খন জেলার পৰা 25 আৰক্ষী উচ্ছেদ অভিযান বিগতৰ কৰি তোলে শোণিতপুৰ জিলা প্ৰশাসনে প্ৰায় 6000 বিঘা ভূমি বেদখল মুক্ত কৰাৰ লক্ষ্য লৈ মঙলবাৰৰ দিনটোত অভয়াৰণ্যৰ 92 হেক্টৰ ভূমি বেদখল কৰাৰ পদক্ষেপ লয় প্ৰশাসনে আমাৰ অনুমানিক প্ৰায় 50-60 ঘৰ হ'ব ভাঙিছে নাই দেড়শ বিঘা ওপৰত হৈ যাব কেঁচা সামগ্ৰী আছে সেইবিলাক চব খেতিবিলাক নষ্ট কৰি দিলে মানুহ একদম ধ্বংসৰ পথে গৈছে বহুত ঘৰ ভাঙি আছে আমাৰ এতিয়া আমাৰ লক্ষ্যত যাম যাবাৰ ৰাস্তা নাই এতিয়া একদম ৰাস্তা নাই আমাৰ খোজে যাম ইফালে প্ৰশাসনৰ যুদ্ধ যা আৰু হুংকাৰ পাই উচ্চৰ পূৰ্বে নিজৰ ঘৰৰ বস্তু ভাঙি তালিটোপোলা বান্ধি সামৰিছে চৰাঞ্চলৰ লোকে বুঢ়া চাপৰি অভয়াৰণ্যৰ পূব আৰু পশ্চিম লাঠিমাৰি গণেশ টাপু বাঘা টাপু শিয়াল চাপৰি আদিকে ধৰি বিভিন্ন অঞ্চলত সৃষ্টি হৈছে আতংকিত পৰিৱেশ ইতিমধ্যে ঠায়ে ঠায়ে প্ৰশাসনে গঢ়ি তুলিছে অস্থায়ী কেম্প বাঘে টাপুতো উপস্থিত হৈছে আৰক্ষীৰ এটা বৃহৎ দল ৰূপহীহাটৰ পৰা মুজাম্মিল হক আৰু শোণিতপুৰৰ পৰা হেমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট